আচলতে গোটেইখিনি মৃণালদাই কৰিছে আৰু আমি যেতিয়া কথা পাতিছিলোঁ যে এই বৃক্ষ পৰ্যটনৰ লগত আমি ইয়াতে যদি অডিঅ' ভিডিঅ' ষ্টুডিঅ' কথা ওলাইছিলে যে কেনেধৰণে আমি আমাৰ ইয়াৰে ল'ৰা ছোৱালীখিনি বা কাম কৰিবলৈ যেতিয়া বাহিৰলৈ যাবলগীয়া হয় ত' আমি ইয়াত কেনেধৰণে কাম কৰিব পাৰোঁ তো সেইখিনি কৰিবলৈ হ'লে আমি উন্নত আনন্দৰ যিটো এটা ষ্টুডিঅ' আমি কৰিব পাৰিলেহে ইয়ালৈ সোধ ব'ব আমি কল্পনা কৰিলোঁ আৰু যেতিয়া মৃণালে ক'লে যে খুব ধুনীয়া এটা পৰিৱেশত এটা জেগা আছে কছাৰী ৰজাৰ দিনৰ এটা ঐতিহাসিক পুখুৰী আছে বৃক্ষ পৰ্যটন ইয়াত গঢ় লৈ উঠিব আৰু মোৰ বোধৰে চাগে অসমৰ সাংস্কৃতিক ক্ষেত্ৰখনত এটা বিশেষকৈ হয় উজনি অসমৰ বুলিয়ে মই এতিয়া ক'বলৈ নাযাওঁ অসমৰ ক্ষেত্ৰখনতে চাগে এইটো এটা বেলেগ পৰিৱেশত প্ৰথমটো ব্যতিক্ৰমী ষ্টুডিঅ' হ'ব চাগে য'ত এনেকুৱা পৰিৱেশৰ মাজত কাম কৰিবলৈ সুবিধা পাব আৰু আমাৰ বিশ্বাস আছে এইটো চিনেমা উদ্যোগ গঢ় লৈ উঠাৰ পিছত নিশ্চয় সোধ ব'ব নিশ্চয় যিমানবোৰ আমি সোনকালে কৰিবলৈ চেষ্টা কৰিম আৰু যিসকল আছে আমাৰ চিনাকিয়ে হওক বা আমাৰ অসমৰ ক্ষেত্ৰখনত বা বাহিৰৰ ক্ষেত্ৰখনত যিসকলে কাম কৰি আছে আমি সকলো যে এনেকে আমি প্লেন কৰিছোঁ তেওঁলোকৰ লগত কনচাল্ট কৰিও আমি গোটেইখিনি আগবাঢ়িছোঁ অডিঅ'ৰ কাৰণে যিখিনি মানুহৰ লগত কথা পাতিব লাগে সকলোখিনি হ'ব আমি যিমান পাৰোঁ চেষ্টা কৰিম যে নৰ্থ ইষ্টৰ চবতকৈ এটা মানদণ্ডৰ ষ্টুডিঅ' কৰিবলৈ এইটো পৰিচয় কল্পনা কৰিছোঁ যে মই এই জেগাটো আচলতে হঠাতেহে উদ্ধাৰ কৰাৰ নিচিনা হওঁ যে তাৰ ৰজাদিনা পুখুৰী আছে আৰু তাক হাবি জংঘল ঢাকাই আছিল আৰু চাৰিওফালে যথেষ্ট মাটিও আছে আৰু গোটেই যিটো অঞ্চল এই অঞ্চলটো আচলতে গছ গছনিৰে পৰিৱেশিত বহুত পুৰণি পুৰণি গছ আছে ইয়াত সেইকাৰণে ইয়াৰ বহুত সৌন্দৰ্য আছে আৰু ইয়াক লৈ মই যিহেতু গ্ৰাম্য পৰ্যটনৰ ওপৰত বহুত দিনৰ পৰা চিন্তা চৰ্চা কৰি আহিছোঁ ইয়াতে গ্ৰাম্য পৰ্যটনৰ আঁত ধৰি পেলাই ইয়াতে এখন আমাৰ ধৰক এই বৃক্ষ বৃক্ষ পৰ্যটন উদ্যান উদ্যান এখন এই অঞ্চলটো সামৰি পেলাই মই এখন কৰিব খুজিছোঁ ষ্টুডিঅ' লগতে এটা অডিঅ' আৰু ভিডিঅ' ষ্টুডিঅ' উচ্চ মানদণ্ডৰ যে আমাৰ উজনিৰ যিবিলাক গায়ক গায়িকা আছে উঠি অহা তেওঁলোকে কিবা এটা গান ৰেকৰ্ডিং কৰিবলৈ গুৱাহাটীলৈ যাবলগীয়া হয় ত' আমি ইয়াতে যদি স্থাপন কৰোঁ তেওঁলোকে আহি ইয়াতে কৰিব পাৰিব কম খৰচতেতো হ'ব আৰু ভৱিষ্যতে চিনেমা উদ্যোগ উদ্যোগটো ইয়াৰ পৰা ঠন উঠিব পাৰিব আমি এইটো আমি এষ্টিমেট বিলাক বনাবলৈ দি আছো এতিয়ালৈ অহা নাই এইখিনি এইটো গোটেই যিটো মূল গোটেই হেৰিটো আহিবলৈ দুই তিনি বছৰটো লাগিব কিন্তু আমাৰ এক বছৰত কাৰ্যক্ষম হৈ যাব কাৰ্যক্ষম হ'ব কিন্তু বাকী গোটেই আমি মোৰ যিটো আচল ভিজন সেই ভিজনটো হ'বলৈ দুই তিনি বছৰ লাগিব